थार्ड पेराग्राफ द सेकेंड ओल्ड वार सेकेंड ओल्ड वार मीन्स द्वितीय विश्वयुद्ध ब्रक आउट इन 1939 और द्वितीय विश्वयुद्ध भांगिल के शेष ऊनस सनत व्हेन आई वाज एट इयर्स ओल्ड और मोर बयस मात्र कि आठ बस फर रिजन्स आई हेव नेवर बीन एबल टू आंडारस्टेन्ड ए सडेन डिमांड फर टामारीन सीड्स एडाप्टेड इन द मार्केट और सही समय मैं एक बारे बुझी पा ना जी आठ बस शिशु एक बारे सौ ला ना जान आठ बस कह समय मैं भलको तारमें बुझी पा ना मार्केट मानने टामारीन टामारीन वर्ड एट दिया चुना टी एम ए आर आई एन डी टामारीन मीन्स तेतेली टेगा तेतेली तुम लोग निश्चय चीनी पा ना जान हिंदी जी इमली कह तेतेली टामारीन सीड्स सीड्स मानने हो गल तुम गुटी और সেই সময়ত মার্কেটত বজাৰত মানে টামারিন সিটসৰ মানে বিৰাত কি আছিল তাৰ মানে ডিমান্ড আছিল নহয় জানো মানুহক দরকার পৰিছিল সো আই ইউজ টু কালেক্ট দ্য সিটস এণ্ড সেল দেম টু এ প্ৰভিজন শপ অন মস্ক ষ্ট্ৰীট আৰু মই কি কৰিছিলোঁ সেই সিটবোৰ সেই গুটিবোৰ কালেক্ট কৰিছিলোঁ একেলগে কৰিছিলোঁ আৰু কি সেল দেম বিক্ৰী কৰিছিলোঁ টু এ প্ৰভিজন শপ অন মস্ক ষ্ট্ৰীট মসজিদৰ ওচৰেদি মসজিদৰ কাষতে তাৰ মানে সৰু দোকান এখন লৈ মই কি কৰিছিলোঁ সেইবোৰ সেল কৰিছিলোঁ বিক্ৰী কৰিছিলোঁ তেতেলি গুটি তাৰ মানে এ ডেজ কালেকশ্যন উড ফেচ মি দ্য প্ৰিন্সলি সাম অফ ওৱান আন্না আৰু এদিনৰ কালেকশ্যন এদিনত কিমান হৈছিল তাৰমানে উপাৰ্জন ওৱান আন্না এক পইচা এক আনা তোমালোকে যিহেতু দেখাই নাই নহয় জানো এক আনা দুই আনা পঁচিছ পইচা এইবোৰ আগতে আছিল তোমালোকে দেখাই নাই আমি দেখিছোঁ গতিকে তেওঁ কি কৰিছিলে এক আন্না এটা উপাৰ্জন কৰিছিলে মাই ব্ৰাদাৰ ইন ল' জেনুলা চৰি জালালুদ্দিন তাৰ মানে তেওঁৰ ব্ৰাদাৰ ইন ল' মানে তেওঁৰ ঘনীয়েক আছিল আছিয়াম মানুহ জানো তেওঁৰ আছিয়াম্মাৰ যিটো ভায়েক আছিলে তেওঁৰ ভায়েকৰ নাম কি আছিলে জালালুদ্দিন উড টেল মি ষ্ট'ৰিজ এবাউট দ্য ৱাৰ হুইচ আই উড লেটাৰ এটেম টু ট্ৰেচ ইন দ্য হেডলাইনছ ইন দিনমণি আৰু তেওঁৰ সেই ব্ৰাদাৰ ইন লয় তাৰমানে ঘনীয়েকৰ যিটো ভায়েক আছিলে জালালুদ্দিনে সেই বিশ্বযুদ্ধৰ কথাবোৰ তেওঁক কৈছিলে কাক কৈছিলে এ পি জে আব্দুল কালামক কৈছিলে আৰু মই তেতিয়া কিহত পঢ়িব পাইছিলোঁ কৈছে হেডলাইনছ মানে সেই নিউজটো পাইছিলোঁ কিহত পাইছিলোঁ দিনমণি দিনমণি এখন কি হয় তাৰমানে বাতৰি কাকত হয় দেই নিউজ পেপাৰ হয় আণ্ডাৰলাইন কৰি যাবা দিনমণি ডি আই এন এ এম এ এন আই দিনমণি এখন নিউজ পেপাৰ বাতৰি কাকত হয় আৱাৰ এৰিয়া বিং আইচলেটেড ৱাজ কমপ্লিটলি আনএফেক্টেড বাই দ্য ৱাৰ কি কৈছে আৱাৰ এৰিয়া মানে আমাৰ ঠাইখন বিং আইচলেটেড ৱাজ কমপ্লিটলি আনএফেক্টেড বাই দ্য ৱাৰ এই যুদ্ধ যিটো হৈছিলে তাৰমানে যিটো দ্বিতীয় বিশ্বযুদ্ধ হৈ আছিলে আমাৰ যিটো ঠাই আছিলে সেই তাৰমানে ৰামেশ্বৰম নহয় জানো সেই ঠাইখনৰ ওপৰত যুদ্ধৰ প্ৰভাৱ তাৰমানে একেবাৰে পৰা নাছিল আনএফেক্টেড মানে এফেক্টেড হৈ গ'লে পৰা নহয় জানো আমি তাৰমানে শান্তিপূৰ্ণভাৱে জীয়াই আছিলোঁ একেবাৰে প্ৰভাৱ পৰা নাছিলে বাট চুন ইণ্ডিয়া ৱাজ ফৰ্চ টু জইন দ্য এলিট ফৰ্চেছ এণ্ড ছামথিং লাইক এ ষ্টেট অফ এমাৰজেঞ্চি ৱাজ ডিক্লেয়াৰ্ড কিন্তু ভাৰতবৰ্ষৰ কিছুমান ষ্টেটত কিছুমান ডিষ্ট্ৰিক্টতো অসমৰ চৰি ভাৰতবৰ্ষৰ কিছুমান ষ্টেটত তাৰমানে কি কৰিছিলে এলাইট ফৰ্চেছ ডিক্লেয়াৰ কৰিছিলে এমাৰজেঞ্চি পাৱাৰ তাৰমানে কিহৰ কাৰণে দেশৰ পৰিস্থিতি বেয়া হৈছিলে নহয় জানো দ্বিতীয় বিশ্বযুদ্ধ হৈছিলে আৰু দেশৰ পৰিস্থিতি যেতিয়াই বেয়া হয় তাৰমানে কি কৰে তোমাৰ এমাৰজেঞ্চি পাৱাৰ কৰি দিয়ে এমাৰজেঞ্চি পাৱাৰ ডিক্লেয়াৰ কৰে যেনেকৈ ৰাষ্ট্ৰপতি শাসন দি দিয়ে ছাপ'জ আজিয়ে ধৰা আজিয়ে দেশৰ পৰিস্থিতি আমাৰ কিমান বেয়া হৈ আছে গোটেই বিশ্বৰ নহয় জানো গোটেই বিশ্ববাসী আজি কৰোণা ভাইৰাছৰ লগত যুঁজি আছে আৰু যিবোৰ ষ্টেট বা যিবোৰ ডিষ্ট্ৰিক্ট জিলা তাৰমানে কৰোণা ভাইৰাছৰ লগত যুঁজিবলৈ সক্ষম আছে সেইবোৰ কি কৰিছে ধুনীয়াকৈ আছে শান্তিপূৰ্ণ কিন্তু যিবোৰ ষ্টেটত একেবাৰে বেছি হৈ গৈছে পৰিস্থিতি বেয়া সেইবোৰ ডিষ্ট্ৰিক্টত কি কেইবাখনো ডিষ্ট্ৰিক্ট এতিয়া কি কৰি থৈছে কণ্টেইনমেণ্ট জ'ন কৰি থৈছে নহয় জানো তোমালোকে শুনিছা কাৰ্ফিউ দিছে লকডাউন দিছে কিহৰ কাৰণে পৰিস্থিতি তাৰমানে একেবাৰে বেয়া হৈছে দেশৰ পৰিস্থিতি যেতিয়াই একেবাৰে বেয়া হৈ যায় তেতিয়াই কি কৰে তাৰমানে এমাৰজেঞ্চি ৱাজ ডিক্লেয়াৰ যিহেতু আজিকালি যি নেকি কি দিছে তাৰমানে কাৰ্ফিউ দিছে নহয় জানো তেনেকুৱাই
সেইটোৱে বস্তু সেম তার মানে দ্য ফার্স্ট ক্যাজুয়ালিটি কেম ইন দ্য ফর্ম অফ দ্য সাসপেনশন অফ দ্য ট্রেন হল্ট এট রামেশ্বরম স্টেশন দ্য নিউজ পেপার নাও হ্যাড টু বি বান্ডেল অ্যান্ড থ্রোন আউট ফ্রম দ্য মুভিং ট্রেন অন দ্য রামেশ্বরম রোড বিটুইন রামেশ্বরম অ্যান্ড ধনুষ্কাড়ি আর মই কি করেছিলো তার মানে যুর ট্রেন রামেশ্বরমেরপরা কত যায় ধনুষ্কাড়ি ঠাই এখনের নাম হয় রামেশ্বরমেরপরা ধনুষ্কাড়ি যখন ট্রেন যায় সেই ট্রেনত গৈছিল তার মানে মই কি করেছিল নিউজ পেপার সেল করেছিল বিক্রি করেছিল কার লগত করেছিল জালালুদ্দিন সেই মোর ব্রাদার ইন ল আসে নয় জানো জালালুদ্দিনের লগত মই কি করেছিল তার মানে তেওঁক হেল্প করেছিল তার মানে দ্য ফোর্স দ্যাট ফোর্স মাই কাজিন শামসুদ্দিন শামসুদ্দিন বলে আছে চা শামসুদ্দিন কোন আসে তেওঁর কাজিন কাজিন মানে তোমার খুড়াকর বা মামার লড়া তেনেকুৱা কি বুলি কয় তার মানে কাজিন ব্রাদার আর মোর খুড়ার লড়া আসে শামসুদ্দিন হু ডিস্ট্রিবিউটেড নিউজ পেপার ইন রামেশ্বরম তেওঁ কি করেছিল ডিস্ট্রিবিউট করেছিল ডিস্ট্রিবিউট মিন্স বিলাইছিল সরি ডিস্ট্রিবিউট করেছিল নিউজ পেপার ডিস্ট্রিবিউট করেছিল আর মই সেই বান্ডেলবিলাক উঠাওতে কঢ়িয়াওতে তেওঁৰ লগত তেওঁক কি কৰিছিলোঁ মই হেল্প কৰি দিছিলোঁ ট্ৰেইনৰ পৰা ট্ৰেইনত যেতিয়া ষ্টেচনত ৰখে মানুহবোৰ আমি নিউজ পেপাৰ দিয়া দেখিছোঁ তোমালোকে নিশ্চয় দেখিছা ট্ৰেইনত বাছত তেনেকুৱা শামসুদ্দিন মোৰ কাজিন ব্ৰাদাৰৰ লগত মই তেওঁক কি কৰি দিছিলোঁ হেল্প কৰি দিছিলোঁ নিউজ পেপাৰ বিক্ৰী কৰাৰ কাৰণে চেল কৰাৰ কাৰণে টু লুক ফৰ এ হেল্পিং হেণ্ড টু কেচ দ্য বান্ডেলছ এণ্ড কেচ মানে ধৰিছিলোঁ মই তেওঁক হেল্প কৰি দিছিলোঁ এজ ইফ নেচাৰেলি I fill the slot. Samsudin help me earn my first wages. Half a century later, I can still feel the surge of pride in earning my own money for the first time. Aru, heitue mur Samsudine ki kori sile, hini korar karne mu ki disile, toka disile, no, jino, poisa disile. Aru heitue mur tarmane, jibonor kiye sile tarmane, first wages, mur jibonor, prothom tarmane heitu, uparjon, আসিলে বলে কৈছে কোনে কৈ আছে কথাকার তোমার এপিজে আব্দুল কালাম থ্যাংক ইউ।